সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। দৰঙৰ খাৰুপেটিয়াত ভয়ংকৰ মারপিটৰ ঘটনা সংঘটিত হৈছে। ভূমি কেন্দ্রিক সংঘাতৰ বাবে দুই ফৈদৰ মাজত প্ৰচণ্ড মারপিট আৰু কেবাগৰাকীও লোক আহত হোৱাৰ খবৰ আহি পৰিছে। এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। দৰঙৰ খাৰুপেটিয়াত দুই ফৈদৰ প্ৰচণ্ড মারপিটৰ ঘটনা। ডাক উঠাৰ লাঠি লৈ আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ভূমি কেন্দ্রিক সংঘাতৰ বাবে এই মারপিটৰ ঘটনা সংঘটিত হৈছে। ডাক উঠাৰ লাঠি লৈ আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ৰহিম মিয়া আৰু এগৰাকী মহিলা গুৰুতৰভাৱে এই প্ৰত্যাক্ৰমণ আৰু আক্ৰমণৰ ঘটনাত আহত হোৱাৰ খবৰ। ভোলা থানাৰ আৰক্ষীক খবৰ দিয়াৰ পাছতেই আৰক্ষী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু পৰিস্থিতি প্ৰাথমিকভাৱে নিয়ন্ত্ৰণ কৰিছে। চাৰিজনকৈ লোকক ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত আটক কৰি তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰক্ষী। এটা ডাঙৰ খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক। ভূমি কেন্দ্ৰিক সংঘাতৰ বাবে দৰঙৰ খাৰুপেটিয়াত ভয়ংকৰ মারপিটৰ ঘটনা সংঘটিত হৈছে আৰু প্ৰচণ্ড মারপিটৰ ঘটনা সংঘটিত হোৱাৰ পাছতে পৰিস্থিতি অনিয়ন্ত্ৰিত হৈ পৰাত খবৰ দিয়া হ'ল ধূলা আৰক্ষীক আৰু ধূলা আৰক্ষী উপস্থিত হৈ ইতিমধ্যে ঘটনা সন্দৰ্ভত চাৰিজনকৈ লোকক আটক কৰিছে, তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে। কেতবোৰ দৃশ্যাংশ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। ভূমি কেন্দ্ৰিক সংঘাতৰ বাবে এই ভয়ংকৰ আক্ৰমণৰ দৰে ঘটনা সংঘটিত হৈছে। মুহূৰ্তৰ বাবে দৰঙৰ খাৰুপেটীয়া কুৰুক্ষেত্ৰলৈ পৰিণত হোৱা পৰিলক্ষিত হ'ল। ডাক উঠাৰ লাঠি লৈ এটা ফৈদে আন এটা ফৈদৰ ওপৰত প্ৰচণ্ড প্ৰাণঘাতী আক্ৰমণ কৰা পৰিলক্ষিত দেখুৱাই দিছে। আজি ৰাতিপুৱা 7 বজাত চানমিয়ান দলে আমাৰ চৰকাৰী ঘৰ এটা পাইছোঁ। এই ঘৰটো উঠোৱা হৈছে, ভিটিখিনি গাঁথা হৈছে। তাৰপিছত আহি ইহঁতে ঘৰ দুৱাৰ ভাঙি পেলাই দিলে, লুটপাট কৰি দিলে। তাৰপিছত সিহঁতে দলে মোৰ নামত আৰু ইজাহাৰ এটা দি দিলে। এইটো আপোনালোকক মই দাবী জনাইছোঁ, এইটো কি কি সংবিধান কৰি দিব আপোনাক কৰি দিব নেকি? নাই, মই এটাকো আঘাত কৰা নাই। সিহঁতেই আমালোকক কৰিছে, ৰহিমিয়াক কৰিছে, জামিৰণ নেচাক, এইটো দা কোঠাৰেৰে কৰিছে, কোৰ আছিল মানুহ এটা, দুটা মেডিকেলত আছে আৰু এটা থানাত আছে, তিনিজন হয়, এজনৰ ভাঙিছে, এই জামিৰণ নেচাৰ হাত ভাঙিছে, এইটো কামাৰপাৰা হস্পিটেলত আছে। এজাহাৰ দিয়া নাই, এজাহাৰে গৈছে যে মেডিকেলৰ পৰা আহক, অহাৰ পিছত এজাহাৰ দাখিল কৰি দিব। এতিয়া মোৰ এইটো চৰকাৰী ঘৰটো যে এনেকুৱা লুটপাট কৰি দিলে, এইটো মোৰ মাটি, সিহঁতে দখল কৰি ল'ব বিচাৰিছে। এইটো এতিয়া 30 বছৰ হৈছে, 30 বছৰ পৰা ঘৰ বাৰী কৰি আছোঁ। এতিয়া নতুন এটা চৰকাৰী ঘৰ পাইছোঁ, পোৱাৰ পিছত সিহঁতে দাবী জনাইছে মোক ৰাস্তা দিব লাগে। এইটো কিনা মাটি, মইতো ৰাস্তা দিব নোৱাৰোঁ। এইটো মই চৰকাৰী ঘৰ উঠাইছোঁ, ভিটি কাৰণে উঠানো হৈছে।